चलो। हेलो ब्रा, नमस्कार, कुमरुक सुतु। आज आमार डे 5 आरो आज आमी आरम्भ करिसु द सेंचुरी अफ ट्रुथ। আমাৰ আজি সাইট সিং আছে আৰু আজি আমি লোকেল টেক্সি দি ঘূৰিম, ধুনীয়াকৈ আপোনালোকক দেখুৱাম। সেঞ্চুৰি অফ ট্ৰুথ আহি পাইছোঁ আমি, টিকেট চিকেট ল'লোঁ। শ্বৰ্ট ড্ৰেছবোৰ সোমাব নিদিয়ে, মাইনে শ্বৰ্ট ড্ৰেছ পিন্ধি আহিছিলে। তো এটা ড্ৰেছ দিয়ে 200 থাইবাৰ দিব লাগে, কিন্তু ড্ৰেছটো ৰিটাৰ্ণ দিলে আকৌ পইচাটো ৰিটাৰ্ণ দিবগৈ। সো এটা গ্ৰুপত এজন গাইড দিয়ে, তো গাইডজনে ধুনীয়াকৈ বুজাই কৈ যাব আৰু চাই যাব লাগে। সেঞ্চুৰি অফ ট্ৰুথ হৈছে এটা মিউজিয়াম আৰু এই মিউজিয়ামটো টোটেলি কাঠেৰে বনাইছে বুলি কৈছে। মিউজিয়ামটো মন্দিৰ আৰু বুদ্ধিষ্ট মন্দিৰৰ আধাৰত বনাইছে। আমি এতিয়া গৈ আছোঁ এক্সপ্ল'ৰ কৰিবলৈ সেঞ্চুৰি অফ ট্ৰুথ। ছাতি ল'ব পাৰে, ৰ'দ বহুত বেছি, ফ্ৰী হয় ছাতিটো। ইফালে গাইডেতো এনেকৈ বুজাই কৰি থাকে এইটো, আৰু ছাতিটো ইয়াত বন্ধ কৰি আমি ওপৰটো ভিজিট কৰিব পাৰোঁ। অ'কে, ওপৰত আমি গৈ আছোঁ, এখন ধুনীয়া জেগা, আপোনালোকক দেখুৱাইছোঁ, চাই লওক নিজে। সেঞ্চুৰি অফ ট্ৰুথ চাই এতিয়া গৈ আছোঁ ফ্লটিং মাৰ্কেট। টিকেট লগা আৰু দিলোঁ, ফ্লটিং মাৰ্কেট আহি পাইছোঁ, টিকেট টিকেট ল'লোঁ বুটিং, এণ্ড দেন দিছ ওৱান ফ্লটিং মাৰ্কেট এণ্ট্ৰেঞ্চটো, এইটো ফ্লটিং মাৰ্কেট, নদীৰ পাৰে পাৰে আমাক ঘূৰাব। ফ্লটিং মাৰ্কেট মানে নাৱত উঠিলোঁ, নদীৰ পাৰে পাৰে একটু নাও দি আমাক লৈ যাব। আমাক নদীৰ মাজেৰে লৈ গৈ আছে, দুটা চাইড দোকানবোৰ আছে, মাছাজো কৰিব পাৰে, খাব পাৰে, কাপোৰ কিনিব পাৰে। তো বেলেগ এটা এক্সপিৰিয়েঞ্চ এইটো। ফ্লটিং মাৰ্কেটৰ পৰা টুপি ল'লোঁ, পানী ল'লোঁ, এইটো চিম্বল, ভাল লাগিছে ৰেড কালাৰটো, কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে। এক্সিট পইণ্টৰ পৰা এতিয়া ওলাইছোঁ, ওলাই গৈ এতিয়া আমি যাম বিগ বুদ্ধা আৰু মাইনাৰ পেট বিষ, তথাপিও ঘূৰি আছে, অৱস্থা নাই, বেমাৰী হৈ গৈছে থাইলেণ্ডত আহি ফুচ। ফ্লটিং মাৰ্কেট চালোঁ, ফ্লটিং মাৰ্কেটৰ পৰা এতিয়া যাম টাইগাৰ পাৰ্ক আৰু বিগ বুদ্ধা টেম্পল যাবলগীয়া আছিল, কিন্তু মাইনাৰ অলপ বেমাৰ হৈছে, সেইটো কাৰণে চাগে টাইগাৰ পাৰ্কৰ পৰা আমি ৰুমত যাম। টিকেটৰ কাৰণে লাইন লৈ আছে। ফ্লটিং মাৰ্কেটৰ পৰা টাইগাৰ মাৰ্কেট আহিলোঁ, অ' চৰি, ফ্লটিং মাৰ্কেটৰ পৰা টাইগাৰ পাৰ্ক আহিলোঁ। আমাক বিগ টাইগাৰ দিছে হৰ্ষ ভাইয়ে, ওচৰৰ পৰা প্ৰথমবাৰৰ কাৰণে টাইগাৰ চাম আজি। ফিলিংছ লাইক ৱাও। একচুৱেলি জন্তুটো মোৰ অলপ ভয় লাগিছে, বেক চাইডৰ পৰা চাব পাৰি। এইটো টাইগাৰ, দুটা টাইগাৰ আমাক চুব দিছিলে, ইফালে আছিলে এটা আৰু ইফালে আছিলে। মই সঁচা কথা কৈছোঁ, বেছি ভয় লাগিছে, কাৰণ ৰিয়েল হয় ন, ৰিয়েলটো ৰিয়েলেই, মানে জন্তুটো জন্তুৱে হয়, তো ভেৰি স্কেয়াৰ্ড। তথাপি অলপ চুই চালোঁ, কিন্তু ভয় লাগিলে দেই, টাইগাৰক চুইছোঁ মই, ইফালে টাইগাৰ চাওক। পাটাৰ পৰা আহি পালোঁ আজি বেংকক, বেংককটো পাটাই আহিলোঁ আৰু হোটেল আছোঁ আমি, ডায়মণ্ড চিটি হোটেল। আমাৰ হোটেলটো বেলেগ আছিলে, বেংকক চিটিটো লোৱা আছিলে, কিন্তু কিবা এটা পেমেণ্টৰ ইছ্যু হোৱাৰ কাৰণে আমাৰ হোটেলটো কেঞ্চেল হোৱাৰ কাৰণে এইটো আহি থাকোঁতে কৰিলোঁ। তো এণ্ড কাইলৈ আছে আমাৰ বায়ু স্কাই হোটেলত থাকিম, লাষ্ট ডে নাইট আৰু ডে কাইলৈ। তো আই হোপ আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পালে, আৰু এণ্ড দেন লেটছ গো, আজি ক্ৰুজত যাম, এইটো আপোনালোকক দেখুৱাম, চলো। এনেই বাহিৰৰ পৰা ধুনীয়া, কিন্তু ভিতৰত ইমান খাচ নহয়, ঠিকে আছে, মোটামুটি চলি যায়,
কিন্তু প্রাইজৰ মতে ইমান খাস নহয় মই কি কব বিচাৰিছো আপোনালোকে নিশ্চয় গম পাইছে ইয়াৰ টুকুটো ডিফৰেন্স পাটাৰ টুকুটো বেলেগ আছিলে আৰু কেটৰ বেলেগ আছিলে তো ইয়াৰ টুকুটো অকল তিনজন বহিব পাৰে এইটো আমি দেখো আছো সেন্টাৰ বোৰ্ড আইফোন চাবলে তাৰ আইজনৰ কাৰণে চেণ্ট্ৰেলৰ পৰা এক্সিট কৰি ৰাইট চাইড গ'লে এইটো আপেলৰ ষ্ট'ৰ দেখা পাব লেটছ গো আপেলৰ নতুন এইবোৰ চাই আহোঁ আমি এতিয়া খোৱা জেগা বিচাৰি আছোঁ কালি ৰাতি লাষ্ট খালোঁ তাৰপিছত একো খোৱা হোৱাই নাই চবৰে সেইটো কাৰণে এতিয়া বিচাৰি আছোঁ ৰ এইটো খাই লওঁ ইয়াতে খাব লাগিব চেণ্ট্ৰেলৰ পৰা ৱাক কৰি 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 আহি পালোঁ এতিয়া বায়ো ইষ্টাৰ হোটেল কালি আমি এইটো হোটেলতে থাকিম কিন্তু আজি আমি ইয়াৰ পৰা কুৰ্জত যাম এটা গাড়ীত উঠিম কুৰ্জলৈ কুৰ্জত গৈছে সেয়া এইটো এটা ডাঙৰ মল টাৰ্মিনেল 21 সেয়া কুৰ্জত গৈ আছোঁ আমি চবেই ক্ৰুজলৈ যাবলৈ টাৰ্মিনেল 21 শ্বপিং মলৰ মাজেদি মানুহবোৰক পাৰ কৰায় একদম লাগিয়ে আছে পাৰ কৰিলে আপুনি ফেৰী পইণ্টটো পাই যায় টাৰ্মিনেল 1ৰ পৰা ওলাই ক্ৰুজত আহি পাইছোঁ এইটো ভিউ ধুনীয়া ভিউ এইফালে ব্ৰিজ এখন আছে এইফালে টাৰ্মিনেল 21 মলৰ বেক চাইডে আছে ক্ৰুজটো লাইন পাতি চবেই ডিনাৰ কৰিব যাব আমাৰ ক্ৰুজ 730 আছে ক্ৰুজলৈ যাবলগীয়া মানে ইমান বেছি ক্ৰুজটো কেইটা নাজানো কিন্তু আপোনালোকে আৰু গোটেই ইণ্ডিয়ান ক্ৰুজ বহুত আছে মই ভাবিছিলোঁ এটাই ক্ৰুজ কিন্তু মানুহ বহুত হাজাৰ বেছি হ'ব মানুহ আৰু ক্ৰুজবোৰ আহি আছে চাও প্ৰায়া কিবা কিবি এনেকৈ বেলেগ বেলেগ নাম দিছে এইটো আমাৰ ক্ৰুজ আহিছে আৰু হেল্ল' দিছে তাৰ পৰা আহি আছে আমাৰ চাও প্ৰায়া প্ৰিন্সেচ আই ভি অ'কে আমি এটা গৈ আছোঁ ক্ৰুজলৈ এণ্ট্ৰি কৰিছোঁ খুব ধুনীয়া জেগা ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ লওঁ এইফালে এণ্ট্ৰি কৰিম এইটো আমাৰ ক'ত বা হয় তলত নে ওপৰত নাজানো আই ডণ্ট নো বাট উইণ্ড'ৰ ওচৰত পালে মাছ মাছ বেটাৰ আমাৰ তলত ভাল লাগিছে মাইনা ক'ত বহিবা অ'কে আমি ক্ৰুজত বহি ল'লোঁ ইফালে জাহাজ ওপৰত এটা ফ্ল'ৰ আছে আমি তলত বহিছোঁ ইফালে ভিউটো দেখা পাম অলপ পিছত অ'কে আমি ক্ৰুজত আহিলোঁ এতিয়া আপোনালোকক খানাটো দিম আজি ইয়াতে খানা নিজৰ মতে ল'ব পাৰি ইফালে ৱাইন বাৰ আছে ইফালে মাইনা ক্ৰুজৰ ভিউটো এইটো ভেৰি বিউটিফুল ভিউ যি মন যায় ল'ব পাৰি ইয়াতে মানে চিকেন মাছ চব আছে চব আছে গোটেই পাপৰ চাপৰ ভাল লাগিছে This is view. Enjoy the view. একচেবাৰকৈ এই বুলি কয় যে থাইলেণ্ডত কি নাই সেইটো বস্তুটো মানুহ সেইটো কাৰণে কয় মানে ইমান ধুনীয়া লাগিছে মানে আপোনালোকে ভিডিঅ'ত এই ফিলটো নাপাব আমি যদি ফিল পাই আছোঁ চিটিৰ মাজে মাজে গৈ আছোঁ আমি ইসকো ডাস নাহি কারনা ও জাগে আমি কাছে
মানুহ সবে ক্রুজত আহি মন ভৰি এনজয় কৰে তেনেকা কোনো নাই নিচা কোনো বেনেকে কৰা নাই কোনোৱে দুই এজনে খাইছে তাৰ বাহিৰে মন ফুটি এনজয় কৰিছে খালি বাহি টাচ কৰিবই মানে ভিজিট কৰিব এবাৰ এক্সপিৰিয়েন্স হ'ব ৰাতি হয় তো তো এনেই সময়টো আপোনালোকৰ ৱেষ্ট নহয় ৰাতি ডিনাৰো কৰিলে ইয়াত ধুনীয়াকৈ যি মন যায় খাব পাৰে তো সেইটো আহিব আপোনালোকে আমি ডিনাৰ ক্ৰুজৰ পৰা আহি এতিয়া ইয়াত আহিছোঁ বাই ইষ্টা হোটেলৰ তলত আছোঁ ইয়াতে অলপ বজাৰ কৰিম আমি ঘূৰিম নাইট মাৰ্কেট বহুত ডাঙৰ এইটো চাইডেদি যাওঁ চাগে তো আপোনালোকক দেখুৱাম এইটো অলপ চামান লওঁ আজি কিবা কিবি বজাৰ ওকে আমি টুকটুকত উঠিলোঁ বাই ৰিক্সা এখনৰ পৰা শ্বপিং টপিং কৰিলোঁ অলপ কিবা কিবি ল'লোঁ এণ্ড দেন এনজয় কৰি গৈ আছোঁ টুকটুকত আমি ৰাইড কৰিছোঁ টুকটুক বেংকৰ বহুত বেছি ভাল লাগিছে এটা অলপ বেলেগ পাটায়াৰটোতকৈ বেলেগ এইটো চাওক পাটায়াৰটো ডাঙৰ আছিলে আমি এতিয়া ফাইনেলি হোটেলত পালোগৈ বহুত বেছি টায়াৰ্ড আকৌ কাইলৈ ৰাতিপুৱা ওলাই যাব লাগিব ৰাতিপুৱা আৰ্লি মৰ্ণিং মানে 6টামান বজাতে উঠিব লাগিব